অসমবাসীক মই নবগগৈ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু উলগ জ্ঞাপন কৰিছোঁ। আৰু আজি গৰু বিহু আৰু গৰু বিহু উপলক্ষে এতিয়া ৰাজ্যৰ চৌদিশে এক উখল মাখল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। পুৱাৰে পৰা গৰুক গা ধোৱাৰ পৰা আদি কৰি যিসমূহ পৰম্পৰাগত নিয়ম আছে, মাখিয়তি, দীঘলতি ইত্যাদি বিভিন্ন মাহ হালধিৰে গা ধোৱা আৰু সকলোবিলাক লাও বেঙেনা খোৱা সকলোবিলাক পৰম্পৰা এতিয়া নিয়াৰিকৈ পালন কৰিছে ৰাজ্যবাসীয়ে। আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে পথাৰতেই গৰুক গা ধোৱাৰ পিছতেই পথাৰতেই এতিয়া ৰাজ্যবাসীয়ে বিহু নাম জুৰিছে, গান গাইছে, অৰ্থাৎ আনন্দ, ৰঙালীৰ আনন্দ উল্লাস কৰা দেখিবলৈ পোৱা গৈছে। আমি কিছু দৃশ্যাংশ দেখুৱাম, সমান্তৰালভাৱে আমি খবৰটো লৈ অহাৰ চেষ্টা কৰিছোঁ। আৰু কেওফালে এতিয়া ৰঙালীৰ আনন্দ, আজি গৰু বিহু, আৰু গৰু বিহুৰ বাবে ৰাজ্যবাসীয়ে এক উলহ মালহেৰে পালন কৰা দেখিবলৈ পোৱা গৈছে। আৰু ৰাজ্য চৌদিশে গৰু বিহু উদযাপন এতিয়া ৰাজ্যবাসীৰ, ৰাজ্যবাসীয়ে উলহ মালহেৰে পালন কৰিছে গৰু বিহু। আৰু গৰু বিহু উপলক্ষে এতিয়া পুৱাই মাহ হালধিৰে গৰু গা ধুৱাই পালন কৰা হয় যিহেতু এই গৰু বিহু। মাহ হালধিৰে গৰু গা ধুৱাই আৰু লাও বেঙেনা, দীঘলতি, মাখিয়তি, এই পৰম্পৰা যিসমূহ আছে সকলোবিলাক পালন কৰিছে এতিয়া ৰাজ্যবাসীয়ে। আৰু পুৱাতেই গোধানৰ শ্ৰীবৃদ্ধিৰ বাবে আৰু আজি পালন কৰা হয় এই গৰু বিহু। আৰু গোধানৰ শ্ৰীবৃদ্ধিৰ বাবে এনেদৰে পালন কৰা হয়। আৰু হেঁপাহৰ ৰঙালী বিহুক লৈ এতিয়া পাৰ ভঙা উৎসাহ ৰাজ্যবাসীৰ। আৰু আজি যিহেতু গৰু বিহু আৰু তাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যজুৰি ৰঙালীৰ আনন্দ এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে সকলোৰে মাজত। তাৰপিছতে কণী যুঁজ, যিটো পৰম্পৰাগতভাৱে চলি আহিছে বহাগ বিহুৰ দিনটোত কণী যুঁজ খেলে। কণী যুঁজৰ লগতে এনেদৰে দৃশ্যাংশ আমি দেখাইছোঁ যে মাহ হালধিৰে কেনেদৰে এইসমূহ পৰম্পৰাগত কাম কাজ কৰা হয়। আৰু মাহ হালধিৰে ৰীতি আছে, নিয়ম আছে, সমান্তৰালভাৱে বিশ্বাস আছে যে এই মাহ হালধিৰে গা ধুলে অসূয়া অপ্ৰীতি সকলোবিলাক নাইকিয়া হৈ যায়, বেমাৰ আজাৰ নোহোৱা হয়। গতিকে অসমীয়াই অতীজৰে পৰা এইসমূহ পালন কৰি আহিছে। আৰু সেই যি পৰম্পৰা বহাগ বিহুৰ দিনটোত বা গৰু বিহুৰ দিনটোত গৰুক গা ধুৱাই গৰুৰ গোধনৰ শ্ৰীবৃদ্ধি কামনা কৰি এনেদৰে গৰুক মাহ হালধিৰে গা ধোৱাৰ পিছত মানুহেও সেই মাহ হালধিৰে গা ধুৱে লাও বেঙেনা থেকেৰা খা ইত্যাদি যিসমূহ পৰম্পৰাগত নাম আছে, গান আছে, সকলোবিলাক গান গোৱা দেখিবলৈ পোৱা যায়। আৰু তাৰপিছতে গৰুক গা ধোৱাৰ পিছত পথাৰতে বিহু নাম জোৰে গাঁৱৰ ডেকা গাভৰু চেমনীয়া সকলোৱে। আৰু এই যি পৰম্পৰা, তাৰপিছতে এনেদৰে কণী যুঁজৰ খেল দেখিবলৈ পোৱা যায়। দীঘলতি, মাখিলতি, মাখিয়তি, লাও বেঙেনাৰে পৰম্পৰাৰ পালন কৰা হয় যিহেতু ৰাজ্যবাসীৰ। আৰু ৰাজ্যত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে গৰু বিহুৰ দিনাই পুৱাৰে পৰা গৰু বিহুক লৈ এতিয়া ব্যাপক তৎপৰতা, ব্যাপক প্ৰস্তুতি চলাইছে ৰাজ্যবাসীয়ে। আৰু পুৱাৰ ভাগতে দেখিবলৈ পোৱা গৈছে গৰুক গা ধোৱাৰ পৰা আদি কৰি বিভিন্ন কাম কাজ সকলোবিলাক সম্পন্ন হৈছে। ৰাজ্যবাসীয়ে নিয়ম অনুযায়ী কেনেদৰে এইসমূহ পালন কৰিব লাগে সকলোবিলাক পালন কৰা পৰিলক্ষিত হৈছে। আৰু ৰাজ্য চৌদিশে এনেদৰে গৰু বিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে ৰাজ্যবাসীক। আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ। এনেদৰে মাহ হালধি, এনেদৰে গৰুক গা ধোৱাৰ পিছত মাহ হালধি পিচি সকলোবিলাক যিবোৰ ধৰক থেকেৰা হওক, বেঙেনা হওক, লাও, কেৰেলা, লগত যিসমূহ থাকিব লাগে, যি যিবোৰ থাকিব লাগে সকলোবিলাক থকা দেখিবলৈ পোৱা গৈছে, অৰ্থাৎ ৰঙালীৰ আনন্দ। এতিয়া ৰাজ্যৰ চৌদিশে এনেদৰে এতিয়া ৰঙালীৰ আনন্দ আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ। আজি গৰু বিহুৰ দিনটোতে এনেদৰে গৰুৰ গা ধোৱাৰ পিছতেই ৰাজ্যবাসীয়ে উলহ মালহেৰে পালন কৰিছে এনেদৰে এই বিহু। আৰু তাৰপিছতে বিহু নাম গাইছে গাঁৱৰ ডেকা গাভৰু জীয়ৰী বোৱাৰী সকলোৱে বিহু নাম গোৱা দেখিবলৈ পোৱা গৈছে। আমি সেই দৃশ্যাংশ দেখাইছোঁ কেনেদৰে এতিয়া আনন্দ উল্লাস, ৰঙালীৰ আনন্দ দেখিবলৈ পোৱা গৈছে এতিয়া ৰাজ্যত। ৰাজ্যৰ চৌদিশে বিহুৰ আনন্দ উৎসাহক লৈ এতিয়া ব্যাপক তৎপৰতা, সকলোৰে মাজত ৰঙালীৰ আনন্দ। আৰু সকলোৱে বিচাৰিছে এই ৰঙালীয়ে সকলোৰে ৰং কঢ়িয়াই আনক, সমান্তৰালভাৱে মাহ হালধিৰে গা ধুৱাই মানুহৰ যিবোৰ অসূয়া অপ্ৰীতি আছে, বেমাৰ আজাৰ আছে, সকলো যাতে নাইকিয়া হওক। আৰু সেই পৰম্পৰা, সেই বিশ্বাস অনুসৰি এনেদৰে এতিয়া ৰাজ্যত দেখিবলৈ পোৱা গৈছে ৰঙালীৰ ব্যাপক উৎসাহ। ডেকা গাভৰু, ঢুলীয়া, নাচনী সকলো ব্যস্ত হৈ পৰিছে ৰঙালীক আদৰিবৰ বাবে। গৰু বিহুৰ দিনাৰ পৰা এনেদৰে এতিয়া ব্যাপক প্ৰস্তুতি, ব্যাপক তৎপৰতা। ঢোলৰ গুমগুমনি, পেপাৰ তিহিতি তিহিতি, বাঁধ সমান্তৰালকৈ নাচনীৰ গগনা, আৰু কঁকাল ভাঙি ভাঙি নাচনীয়ে নাচিছে, ঢুলীয়াই ঢোল বজাইছে। এক অপূৰ্ব দৃশ্য, এক ৰঙালীৰ যি আনন্দত আত্মহাৰাশ হোৱা এক পৰিৱেশ সকলোবিলাক দৃশ্যমান হোৱা দেখিবলৈ পোৱা গৈছে। আৰু গৰু বিহুৰ দিনটোৰ পৰাই সেই দৃশ্য এতিয়া ভাহি আহিছে। আৰু সকলো অসমীয়া আজি গৌৰৱান্বিত। আৰু অসমীয়াৰ যি ৰঙালী বিহু, এই ৰঙালী বিহু বাপতি সাহোন ৰঙালী বিহুটোক আদৰিবৰ বাবে ব্যাপক প্ৰস্তুতি বহু দীৰ্ঘদিনৰ পৰা চলাই আহিছে। আৰু তাৰ মাজত অৱশেষত আহি পালে আজিৰ এই বিহুৰ দিনটো, আজি গৰু বিহু।
আর গরু বিহু উপলক্ষে পুৱাতেই গোধনক শ্ৰীবৃদ্ধি উপলক্ষে গৰুক মা হালধিৰে গা ধোৱাৰ পাছতেই এনেদৰে এতিয়া মহিলা হওক বা গাঁৱৰ সকলোৱে বিহুক আদৰিবৰ বাবে প্ৰস্তুতি চলাইছে, বিহু নাম গাইছে। গৰুক গা ধোৱাৰ পিছতে বিহু নাম গাই এতিয়া আনন্দ উল্লাস কৰা দেখিবলৈ পোৱা গৈছে। আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। সমান্তৰালভাৱে বিহুৱতী নাচনীসকলেও নাচিছে, সকলোবিলাক আমি দেখুৱাৰ চেষ্টা কৰিম। Thank you.
Oh, my God.